আজি যিখন চিনেমা মই এক্সপ্লেইন কৰিম সেইখনৰ নাম হ'ল ৰাবাৰ। এইখন চিনেমাৰ কাহিনী হৈছে এটা সাধাৰণ টায়াৰৰ ওপৰত, যিটো টায়াৰে বহুত মানুহৰে মাৰ্ডাৰ কৰে। আপুনি ভাবিছে চাগে এটা সাধাৰণ টায়াৰে এনেকুৱা কেনেকৈ কৰিব পাৰে, সেইটো জানিবৰ বাবে পূৰা ভিডিঅ'টো চাব লাগিব, কাহিনীটো শুনিব লাগিব। তো চলো কাহিনীটো আৰম্ভ কৰোঁ। কাহিনীৰ প্ৰথমতে আমাক এজন একাউণ্টেণ্ট দেখুওৱা হয় যাৰ হাতত বহুত দূৰবীণ থাকে। অলপ পিছত তাত বহুত মানুহ জমা হয় আৰু একাউণ্টেণ্টটোৱে দূৰবীণ এটা এটা ভগাই দিয়ে আৰু মানুহবোৰে দূৰবীণৰে কিবা চাবলৈ ধৰে আৰু আমাক এখন মৰুভূমিত থকা গাৰ্বেজ পেলোৱা এটা ঠাই দেখুওৱা হয়। তাত এটা টায়াৰ পৰি থাকে, লাহে লাহে টায়াৰটো লৰচৰ কৰে, জানো টায়াৰটোৰ ভিতৰত কাৰোবাৰ আত্মা সোমাই গৈছে। টায়াৰটোত সোমাই থকা ধূলিবোৰ জোকাৰি ঘূৰি ঘূৰি আগবাঢ়িব ধৰিলে। অলপ দূৰত যাই এটা প্লাষ্টিকৰ বটল আগত পৰি থাকে। টায়াৰটোৱে প্লাষ্টিক বটলটো ঠেকেচি ওপৰেদি গুচি যায়। টায়াৰটো মস্তি কৰি কৰি যাই থাকে। এইবাৰ আকৌ গ্লাছৰ বটল এটা আগত পৰি আছে। টায়াৰটো বটলটো দেখি অলপ ভয় খালে, কিয়নো যদি ওপৰেদি গ'লে টায়াৰটো ফাটি গ'লে কি দুখ পাব পাৰে আৰু মৰি যাব পাৰে। তেতিয়াই আমি টায়াৰটোৰ শক্তি দেখা পাওঁ। টায়াৰটো ভয়ভত হ'বলৈ ধৰে আৰু গ্লাছৰ বটলটো ভাঙি পেলায়। আপুনি বুজি পালেই চাগে এইটো এটা সাধাৰণ টায়াৰ নহয়, ইয়াৰ বহু অদ্ভুত শক্তি আছে। টায়াৰটো এনেকৈ মৰুভূমিৰ মাজে মাজে যাই থাকে আৰু এতিয়া ছানছেট হোৱাৰ সময় হৈ আহিছে। টায়াৰটোৱে এডাল গছৰ তলত যাই শুই থাকিল। বেচেৰাৰ ভাগৰ লাগিছে না ঘূৰি ঘূৰি। পিছদিনা আকৌ ৰাতিপুৱা হ'ল আৰু টায়াৰটো ঘূৰি ঘূৰি ওলাই আহিল। যিবোৰ মানুহ যোৱাকালিৰে পৰা দূৰবীণ লৈ চাই আছিল সিহঁতে তাতে শুই আছিল। একাউণ্টেণ্টটোৱে সিহঁত শুই থাকোঁতে সিহঁতৰ টকা পইচা আৰু দামী বস্তুবোৰ চোৰ কৰে, তাৰপিছত সিহঁতক জগাই দিয়ে। কিন্তু সিহঁতে সেইটো গণ্য নকৰি সিহঁতে যিটো কামৰ বাবে আহিছিল সেইটোত লাগি গ'ল। কি পাগল মানুহেই, ৰাতিপুৱাই পুৱাই খোজকাঢ়ি মানে ঘূৰি ঘূৰি টায়াৰটোৰ পানী পিয়াহ লাগিল আৰু এটা সৰু গাঁতৰ থকা পানী খালে। পানী খাই থাকোঁতে টায়াৰটোৱে এটা শহাপহু দেখা পালে। সি শহাপহুটোক ভাল পোৱা নাই চাগে, সেইকাৰণে চেম ছুপাৰ পাৱাৰ ইউজ কৰি শহাপহুটোকো মাৰি পেলালে। তাৰপিছত সি যাই যাই মেইন হাইৱে পালে। টায়াৰটোৰ ভোক আৰু বাঢ়ি আহিছিল, সি কোনো মানুহৰ চিকাৰ কৰিব বিচাৰিছিল। আৰু তেতিয়া এজন ধুনীয়া ছোৱালীয়ে কাৰ চলাই আহি থাকে আৰু টায়াৰটো ভাইব্ৰেট হৈ ছোৱালীজনীৰ গাড়ীখনৰ ইঞ্জিনটো বেয়া কৰি দিয়ে আৰু ছোৱালীজনৰ গাড়ীখন ৰখি যায়। তোৱে তাকে দেখি ছোৱালীজনীৰ কাষলৈ আগবাঢ়ে, কিন্তু এইবাৰ টায়াৰটোৰ ভাগ্য অলপ বেয়া আছিল। পিছৰ পৰা এখন মিনি ট্ৰাক আহি টায়াৰটোক খুন্দা মাৰি চিটিকাই দিয়ে, যাৰ বাবে টায়াৰটো ছোৱালীজনীৰ কাৰখনৰ পৰা কণ্ট্ৰল নোহোৱা হৈ যায় আৰু গাড়ীখন ষ্টাৰ্ট হৈ যায় আৰু তাই তাৰ পৰা গুচি যায়। পিছত টায়াৰটো আকৌ উঠে আৰু এইবাৰ এটা কাউৰী দেখা পায় আৰু কাউৰীটোকো মাৰি পেলায়। ইয়াৰ পিছত আমি সেই ট্ৰাকখনকে দেখা পাওঁ যিখনে টায়াৰটোক খুন্দা মাৰিছিল। ট্ৰাকখন পেট্ৰল পাম্পত তেল ভৰাবলৈ ৰখি আছে আৰু টায়াৰটো তাত উপস্থিত হ'ল আৰু টায়াৰটোৱে চাগে সেই খুন্দাটোৰ বদলা ল'ব। টায়াৰটো তাৰ গাড়ীখনৰ কাষত যাই ৰখে। ড্ৰাইভাৰটো টায়াৰটোক দেখা পায় কিন্তু সি বেছি মানুহক নিদিয়ে, কিন্তু টায়াৰটো মানুহজনক চাই ফেভৰেট হ'বলৈ ধৰে আৰু চাওঁতে চাওঁতে মানুহজনৰ ডিঙি উৰি ছিঙি যায়। খুন্দাটোৰ বদলা লৈ সি মানে টায়াৰটোৱে এইবাৰ তেওঁৰ পিছত যাব যাৰ বাবে এই এক্সিডেণ্টটো হৈছিল, মানে সেই ধুনীয়া ছোৱালীজনীৰ পিছত। অলপ আগত গৈ সি দেখে যে ছোৱালীজনীৰ গাড়ীখন এখন হোটেলৰ কাষত ৰখি আছে। সি বুজি পালে ছোৱালীজনী মানে ইয়াতে আছে। সি তাইৰ ৰুমৰ বাহিৰত যাই দৰ্জাখন খুলি ছোৱালীজনীৰ গা ধোৱা মনে মনে চাই থাকে, কি হাৰামী তাইৰ হয়গে। আৰু এই সকলোবোৰ দৃশ্য দূৰবীণ লৈ থকা মানুহবোৰেও চাই আছিল, মানে টায়াৰটোৱে যি দেখে সিহঁতেও সি চাব পাৰে, কিন্তু কিয় নাজানো। এনেকৈ ৰাতি হৈ গ'ল আৰু নিজৰ ৰুমত যাই ছোৱালীজনী শুই থাকিল আৰু টায়াৰটো সেইখন হোটেলতে থাকিল ৰাতিটো ছোৱালীজনীৰ লগত।
তেতিয়া আমাক একাউন্টেন্টক দেখুওৱা হয়। তেওঁ নিজৰ ৰুমত তৈয়াৰ হৈ আছিল। তেতিয়া তেওঁৰ বছেও তেওঁক ফোন কৰে আৰু তেওঁ কয় যে বছ টেনশ্যন নল'বা, মই আপোনাৰ সকলো কাম কৰি দিম। একাউণ্টেণ্টৰ ৰুমত এটা অস্ত্ৰিশ চৰাও আছিল। সি সেই অস্ত্ৰিশটোকে লৈ সেই মানুহবোৰক খাবলৈ দিলে। মানুহবোৰে টানা আজোৰা কৰি সেই অস্ত্ৰিশটোকে খালে। কিন্তু এজন মানুহৰ বাহিৰে যিজন হুইল চেয়াৰত বহি দূৰবীণেৰে তাৰটোকে চাই আছিল, তেওঁ একোৱে নাখালে। পিছত আমাক হোটেলখন দেখুওৱা হয় য'ত ছোৱালীজনী আৰু তাইৰটো আছিল। তাত এজনী ৰুম ছাৰ্ভিচ কৰা ছোৱালী আহি দৰজাত নক কৰিলে, কিন্তু কোনো দৰজাখন নোখোলাত ছোৱালীজনী ভিতৰত সোমাই গ'ল। ভিতৰত যাই দেখে যে গোটেই ৰুমটো লেতেৰা হৈ আছে আৰু বাথৰুমৰ পৰা কোনোবা গা ধুই থকাৰ শব্দ আহিছিল। ছোৱালীজনী সোমাই যায়। তেতিয়া তাই বাথৰুমত যাই পৰ্দাখন গুচুৱাই দিয়ে আৰু দেখে যে কোনো মানুহ নাই। সেই টায়াৰটোহে তাত গা ধুই আছে। বাহ, ইমান চাফা টায়াৰ জীৱনত প্ৰথমবাৰ দেখিলোঁ। ছোৱালীজনীৰ খঙতে টায়াৰটো বাহিৰত দলিয়াই দিয়ে। কিন্তু টায়াৰটোৱে ছোৱালীজনীতকৈ বেছি খং উঠে। সি ৰুমৰ ভিতৰত যাই ছোৱালীজনীক আৰু মাৰি পেলায়। কিন্তু টায়াৰটোক ৰুমৰ ভিতৰত যোৱা হোটেলৰ মালিকৰ পুতেকে দেখা পায় আৰু সি নিজৰ দেউতাকক সকলো কথা ক'বলৈ দৌৰে। কিন্তু ল'ৰাজনৰ কথা দেউতাকে বিশ্বাস নকৰে আৰু তাক তাৰ পৰা ভগাই দিয়ে। পিছত আমি সিহঁতক চাওঁ যিবোৰ মানুহে দূৰবীণেৰে সকলো চাই আছিল, কিন্তু সকলোৰে হঠাৎ পেট বিষাব ধৰে। হুইল চেয়াৰত থকা মানুহজনে সিহঁতক কয়, তোমালোকৰ খানাত বিষ দিয়া হৈছিল, সেইকাৰণে মই খোৱা নাই। এনেকৈ কোৱাৰ পিছতে সকলো মানুহ মৰি থাকিল। পিছত আমি হোটেলখনৰ বাহিৰত বহুত পুলিচৰ গাড়ী দেখোঁ, যিসকলে ছোৱালীজনীৰ মৃত্যু হোৱা ইনভেষ্টিগেশ্যন কৰিব আহিছিল। কিন্তু মেইন পুলিচ অফিচাৰজনৰ মতে এয়া অন্য কোনো নাটক চলি আছে। লগৰ পুলিচবোৰে তেওঁক বিশ্বাস নকৰিলে। সেই বিশ্বাস নকৰাত মেইন পুলিচ অফিচাৰজনে ক'লে, মোক গুলিয়াই চোৱা, মই নমৰোঁ। তেতিয়া লেডিজ পুলিচ এজনীয়ে তেওঁ গুলিয়াই, কিন্তু পুলিচজনৰ একো নহয়, কাৰণ সেই গুলিবোৰ নকলি আছিল। তেতিয়া একাউণ্টেণ্টজন আহি পুলিচজনক কয়, ছাৰ আমি বিষ দিয়া অস্ত্ৰিশটো এজন হুইল চেয়াৰত বহি থকা মানুহজনে নাখালে, তেওঁ এতিয়াও জীয়াই আছে। পুলিচ অফিচাৰটোৱে এটা বাহানা কৰি তাৰ পৰা ছাইড মাৰিলে আৰু হোটেলখনৰ মালিকজনৰ লগত গৈ বহিল আৰু সিহঁতে কথা পতা আৰম্ভ কৰি দিলে। অলপ পিছত তাইৰটো তাত আহি উপস্থিত হ'ল আৰু নিজৰ পাৱাৰ দি প্ৰাইভেট হয়। এইবাৰ হোটেলৰ মালিকটোৰ ডিঙি চিঙি উৰুৱাই দিলে। পুলিচটোৰ এতিয়াহে বিশ্বাস হ'ল যে এয়া কোনো নাটক নহয়। পুলিচ অফিচাৰটোৱে নিজৰ লগৰবোৰৰ কাষত যাই সিহঁতক জনাই চহৰখনত মাৰ্ডাৰ কৰি থকা বেলেগ কোনো নহয়, সেইটো হৈছে এটা টায়াৰ। আমি সেই টায়াৰটোক যিমান সোনকালে পাৰোঁ ধৰিব লাগিব, নহ'লে সি আৰু বহুতক মাৰি পেলাব। হোটেলৰ মালিকৰ পুতেকে সিহঁতক দেখুৱাই দিয়ে যে টায়াৰটো সোঁফালে গৈছে। পুলিচবোৰে বিশ্বাস কৰি টায়াৰটোক ধৰিবলৈ গ'লে। এইফালে আকৌ হুইল চেয়াৰত থকা মানুহজনৰ বাবে খানালৈ আহিল, কিন্তু মানুহজনে খানা নাখায় বুলি মানা কৰি দিলে, কিয়নো তেওঁ জানে তাত যে বিষ আছে। মানুহজনে একাউণ্টেণ্টজনক দূৰবীণ দি দিয়ে চাবলৈ। তাত আমি দেখা পাওঁ যে তাৰতো হাঁহেৰে যাই আছে, কিন্তু পিছে পিছে এখন পুলিচ গাড়ী আহি আছে। তাৰটোক দেখি গাড়ীখন ৰৈ যায়। তাৰটো পিছফালে ঘৰে আৰু ভাইব্ৰেট হ'বলৈ ধৰে। পিছত গাড়ীখনত থকা এজন মানুহৰ ডিঙি চিঙি চাৰফাৰ হৈ যায়। পিছত চিনটো চেফ হৈ আকৌ একাউণ্টেণ্টক দেখুৱাই যিয়ে নিজে অনা খানা খাবলৈ ধৰি আৰু তেতিয়াও তেওঁৰ পেট বিষাবলৈ ধৰে আৰু থিতাতে তেওঁৰ মৃত্যু হয়। মানে সেই খানাত যে বিষ আছিল সেই কথাটো একাউণ্টেণ্টেও নাজানিছ। কিন্তু আমি অলপ পিছতহে দেখোঁ ঘৰৰ পৰা এখন চাইকেল বাহিৰত ওলাই আহে আৰু হুইল চেয়াৰত থকা মানুহজনক চাইকেলখন ভাইব্ৰেট কৰি মাৰি পেলাই হুইল চেয়াৰত থকা মানুহটোৰ গোৰা উঠি যায়। ইয়াৰ পৰা আমি গম পালোঁ যে টায়াৰটোত কৈ চাইকেলখনৰ পাৱাৰ বেছি আৰু চাইকেলখন হাইৰ ফালে আগবাঢ়ে। আপোনালোকে ভাবিছে চাগে টায়াৰটোৱে ইমান পাৱাৰ ক'ৰ পৰা পালে, মানুহবোৰক কিয় মাৰি আছে। তেনেহ'লে শুনক, আচলতে টায়াৰটোৰ নাম হৈছে ৰবাৰ্ট।
একাউন্টেন্ট আর পুলিশ অফিসারটোয়ে বহুত আগতে রবার্ট নামৰ মানুহ এজনক টায়াৰৰে ডিঙি ঠেচি মাৰিছিল। সো রবার্টৰ আত্মাটোয়ে টায়াৰটোত আহি তাৰ বদলা লল।